ODS Virtual Passot, Karupetia Rossi, Polbora Griptar, Tula Tana Takute, Honda Birobisu, Puagusor, Honda Birobisu got Griptar Koraseporak, Puagusor, Zuber Pisari Silutkus, as on Sikichok or Hikoko Pisari Silutkus. Do we get Jolosiban Asuni, Pipe Street, Puagusor, Tato Korsil, Polbore? আতকৰে লগতে 2 কে 5 লাখ টকা বিচাৰিছিল সম্প্ৰতি মঙ্গলদৈ থানাত ৰখা হৈছে উৎপল বৰা পুনৰ কৈছো যে খৰুপেটিয়া ৰছিৰ উৎপল বৰা গ্ৰেপ্তাৰ কৰা হৈছে পুনৰবাৰ খাকি পুছা কৰ্তা ধুলা থানা থাকুতে ধন দাবীৰ অভিযোগ আছে ভুয়া গুছৰ ধন দাবীৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছিল বৰা আৰু ভুয়া গুছৰ ৰুজু কৰি বিচাৰিছিল উৎকোচ এজন চিকিৎসক আৰু শিক্ষকক বিচাৰিছিল উৎকোচ 2 কে জলজীৱন আসনৰ পাইপ চুৰি ভুয়া গুছৰত আটক কৰিছিল উৎপল বৰাই আটক কৰাৰ লগতে 2 কে 5 লাখ টকাও বিচাৰিছিল He মানে আমার কিবা ধুলা থানা কিবা মাটিবাড়ি কিবা কাজিয়া হৈছিল তার লগত হোৱাৰ পিছত হি ৰাতি 11টা বজাত 20 তারিখত মে মাহৰ 20 তারিখত নিজে পকেটৰ পৰা ডাক্সটো উঠাই লৈ আহিছিল উঠাই লৈ গলে ধুলা থানাত ৰাখিছিল এদিন আপোনাৰ খাটি পাৰা পৰা এজন লড়া লৈ গৈছিল পিছত আপোনাৰ যেতিয়া হেটু গেছৰ বেল হয় মানে বহুত বহুত কেতে ভুয়া গেছ লগাইছে আপোনাৰ 99 97 আৰু এখন মাটি দালালি কৰে নেকি উৎপল বৰাই উৎপল বৰা দালালি কৰে নকৰে হেতু মই নাজানো হি ওসি আছিল ছলাখনা ভুয়া কা জাপি দিয়ে নেকি মানুহক ভুয়া কা বহুত জাপি দিয়ে এতিয়া কালিবা মুৰা কুকি হয় বহুত কৰে নিজ পকেটৰ পৰা কিবা কিবি থৈ দিয়ে ধুমকি দি পইচা লয় I am a member of the government. এটা ফলস সিজার বনাই বা ফলস এভিডেন্স লৈ মানুহজনক গ্রেফতার কৰাৰ যেটো পৰিকল্পনা কৰিছিল হেতুটো এজন আৰক্ষী বিষয়ৰ কাম নহয় তেইমতে আমি এটা তদন্ত কৰি ভুল পালো তার আৰু এটা এফআইআৰ লৈ কেছ এটা ৰেজিষ্টাৰ কৰিলো 5 লাখ টকা দাবী কৰা বুলি কৈছে দাবী কৰাৰ কথা আমাক জনা নাই যদিও আমি ভাবিছো হেতু টকা দাবী কৰিছিল দাবী কৰিব পাৰে নহলে কেছটো টকা তেনেকৈ খেলি কৰিছে বস্তুটো এক দুখি দুখি আৰু আৰক্ষী বিভাগ বুলি কথা নাই যদি কোনোবাই আমাৰ কগনিজেবল অফেন্স কৰে চৰকাৰী হওক বেচৰকাৰী হওক তাৰ আইনগত যি ব্যৱস্থা হ'ব লাগে সেইটো ব্যৱস্থা হ'ব সেইমতে আমি ফোনযোগে সংযুক্ত হৈছে আমাৰ সংবাদদাতা নবজ্যোতি মহন্তৰ সৈতে নবজ্যোতি মহন্ত আৰু আৰক্ষীৰ যিহেতু ধাৰাবাহিকভাৱে এক প্ৰকাৰ কব পাৰি নব যে পূৰ্বতেও আৰক্ষীৰ বহুখিনি এনেধৰণৰ কৰ্মকাণ্ড আমি দেখুৱাই গৈছো আৰু এইবেলি খুদ আৰক্ষী যিগৰাকী বিষয়া যিগৰাকী অ'চি তেওঁৰ বিৰুদ্ধে যিহেতু কিছু গোচৰ ৰুজু কৰা হৈছে কাৰণ তেওঁ ভুৱা গোচৰ আছিল তেওঁৰ কৰ্মকাণ্ড সন্দৰ্ভত ইতিমধ্যে এজনে জনাইছে যে তেওঁ বিচৰামতে যদি ধন দিব নোৱাৰে বা তুলি দিব নোৱাৰে তেওঁ তোলাৰ কথাও কৈছে গতিকে তেতিয়াই তেওঁ এনেধৰণে ভুৱা গোচৰ জাপি দিয়ে বুলি কৈছে নিশ্চয়কৈ পাপৰি আমি উল্লেখ কৰিব লাগিব যে যি ঘটনা সংঘটিত হৈছিল কিছুদিন পূৰ্বে যিহেতু এগৰাকী শিক্ষক যিগৰাকী শিক্ষকৰ বিৰুদ্ধে এটি ভুৱা গোচৰ জাপি দিছিল এইগৰাকী আৰক্ষীয়ে আৰু অৱয়সত এই সমগ্ৰ ঘটনাক লৈ অভিযোগ উত্থাপন কৰিছিল এই শিক্ষকগৰাকীয়ে তাৰপিছতে এই সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছিল আৰক্ষী অধীক্ষকৰ তত্বাৱধানত আৰু ইয়াৰ পিছতেই পোহৰলৈ আহিছিল আচলতে তেওঁৰ বিৰুদ্ধে এটা ভুৱা গোচৰ ৰুজু কৰি আটক কৰিছিল এইগৰাকী শিক্ষকক আৰু তাৰ পিছতেই আৰক্ষীক গ্ৰেপ্তাৰ কৰিব লগা পৰিৱেশৰ সৃষ্টি হৈছে দৰং জিলাত আৰু আমি উল্লেখ কৰিব লাগিব যে ধুলা থানাত দৰং জিলা আৰক্ষীয়ে এই গোচৰ ৰুজু কৰিছে ধুলা থানাৰ 148/22 নম্বৰত গোচৰ ৰুজু কৰি ইতিমধ্যে তেওঁ গ্ৰেপ্তাৰ কৰিছে আৰু আদালতৰ হাজিৰ কৰিছে আৰু আৰক্ষী অধীক্ষকে জানিব দিয়া মতে তেওঁ নিজৰ জিম্মালৈকে বিচাৰিব আৰক্ষীয়ে নিশ্চয় মহন্ত এই মুহূৰ্তত ধন্যবাদ জনাম পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হৈ আৰু অধিক খবৰ আপোনাৰ পৰা লাভ কৰিম এই মুহূৰ্তত ধন্যবাদ নব ইয়াৰে সৈতে বাতৰি পাবি ডেলিছ নমস্কাৰ।